আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই, আমিও ভালে আছোঁ। আজি মই এখন তুলনীৰ বিয়াৰ কেইটামান দৃশ্য আপোনালোকক দেখাম বুলি ভাবিছোঁ। সৰু ভণ্টিৰ ছোৱালীৰ শান্তি বিয়া, তাৰে কিছু কিছু দৃশ্য আপোনালোকক মই জনা নজনাকৈ দেখাবলৈ লৈছোঁ। ভিডিঅ'টো কৰোঁতে যদি কোনোবা এখিনিত ভুল ত্ৰুটি হয় আপোনালোকে কমেণ্টৰ যোগে জনাব, আৰু আমি সকলোৱে জানোৱেই সেয়ে মই সেই নিয়মখিনিয়ে সৈতে তাৰে শান্তি বিয়াখনৰ কিছু কিছু দৃশ্য আপোনালোকক দেখাবলৈ লৈছোঁ। আৰু তাই শান্তি হৈছিলে আঘোণৰ 1 তাৰিখ বৃহস্পতিবাৰ। আপোনালোকে লগে লগে মোৰ ভিডিঅ'টো নাপায়, অকণমান দেৰি হ'ব, সেয়েহে তাই সেই ভিডিঅ'খিনি মই একেলগেও দেখাব নোৱাৰিম, পাৰ্ট পাৰ্টকৈ দেখাব লাগিব। তাই যোগ আছিলে 2 খিলা 15 দিনীয়া বিয়া, মানুহৰ সুবিধা অসুবিধাৰ কাৰণে 15 দিনৰ পৰা ইফালে 18 দিনমান হৈ গ'ল। দেওবাৰে পাৰ্টিটো দিছে, তালৈকে মই আপোনালোকক দেখাই যাম। আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব, ভিডিঅ'ত যদি কিছু ভুল ভ্ৰান্তি হৈছে আপোনালোকে জনাব। ঠিক আছে, তেন্তে আপোনালোকে এতিয়া মোৰ ভিডিঅ'বোৰ চাই থাকক, আৰু যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব, লাইক কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব। আহক তেন্তে আইদেউক সজাবলৈ
আজি বা কোন আহে ও মন তৰা আইদেউ খাবলৈ আহে কৰ পৰা আহোঁতে আহিছে মুম্বাইৰ পৰা চিনেমাৰ ষ্টাইলত সজাব জনা আইদেউ খাবলৈ আহিছা হৈ তোমাৰ ৰূপে দেখি লাগিছে ভয় ভৰি জোৰ দেখিছো বগলীৰ ঠেং হাতকেইখন দেখিছো বাঁহৰে যেন চকু জোৰ দেখিছো পোতা পুখুৰী গালকেইখন দেখিছো বুন্দা মেকুৰী।